Hello everyone, সকলোকে eKuhipathলৈ স্বাগতম জনাইছো লগতে অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো মই বনস্মিতা নাথ আৰু আজিৰ ভিডিঅটোত আমি ডিসকাস কৰিব গৈ আছো about very important topic judicial activism and judicial overreach এই যি দুটা টার্ম হয় জুডিশিয়াৰী লগত সংগতি ৰাখি এই দুটা টার্মৰ কথা আমি বাৰুকৈ শুনি থাকো নিউজত শুনো আমি বা ৰিসেন্টলি কারেন্টলি বহুত বেছি কন্ট্ৰোভাৰ্সিজ যিবিলাক হৈ আছে এই দুটা টার্ম আমি শুনো ৰাইট গতিকে এই দুটা টার্মৰ ওপৰত আজি আমাৰ ভিডিঅটো থাকিব যেটো ইম্পৰ্টেন্ট হ'ব আৰু ভিডিঅটো প্ৰিলিমছৰ ফালৰ পৰাটো ইম্পৰ্টেন্ট হয় মেইনছৰ ফালৰ পৰা বেছি কে ইম্পৰ্টেন্ট হ'ব কিয়নো ইয়াত আমি এটা মেইনছৰ কোৱেশ্চনো ডিসকাস কৰিব গৈ আছো ঠিক আছে গতিকে লেটস ষ্টাৰ্ট দ্য ক্লাস Okay, so আজি আমি এই ভিডিঅটোত জুডিশিয়াল Activism আৰু judicial overreachৰ ওপৰত কথা পতাৰ আগে আমি অকমান ডিসকাশন কৰিম what is judicial review okay so আমি চাৰিটা ইয়াতে judiciary চাৰিটা বিষয়ৰ ওপৰত কথা পাতিব গৈ আছো one is very first judicial review then judicial activism judicial restraint আৰু তাৰ পিছত one second okay আৰু তাৰ পিছত আমি কথা পাতিম judicial overreach okay so এই চাৰিটা টাৰ্মে আমাৰ এক্সামৰ কাৰণে খুবেই বেছি ইম্পৰ্টেন্ট হ'ব সেই কাৰণে আজি আমি এই চাৰিটা টাৰ্মৰ ওপৰত ডিসকাশনটো ৰাখিব গৈ আছো okay so let's start with judicial review first okay judicial review ওপৰত আমি ডিসকাস কৰিম এতিয়া judicial review বুলিলে আমি কি বুজিম judicial review এই যেটো টার্ম হয় বা এই যেটো পাওয়ার হয় যেটো সুপ্রিম কোর্ট বা হাই কোর্টক দিয়া হৈছে এই টার্মটো আমাৰ সংবিধানত আহিছিলে ইউনাইটেড স্টেটস অফ আমেৰিকাৰ পৰা ওকে গটিকে প্ৰথমতে আমি চাম এই জুডিশিয়াল ৰিভিউ টার্মটো যেটো আহিছিলে যেটো ডক্ট্ৰিন অফ জুডিশিয়াল ৰিভিউ বুলি আমি কৈছো ই অৰিজিনেট আৰু ডেভেলপ হৈছিলে ইউএছৰ এটা কেছৰ থ্ৰুৰে ওকে সেই কেছটোৰ নাম হৈছে মাৰ্বাৰী ভাৰ্সেস মেডিসন কেছ 1803 ওকে মাৰ্বাৰী ভাৰ্সেস মেডিসন কেছ 1803 যেটোৰ দ্বাৰা ইউএছত ডক্ট্ৰিন অফ জুডিশিয়াল ৰিভিউ যেটো আইডিয়া হয় যেটো কনসেপ্ট হয় সেই কনসেপ্টটো ডেভেলপ হৈছিলে আৰু তাৰ পিছত আমি জানো আমাৰ সংবিধানখন নিৰ্মাণ কৰোতে বনাওতে যিমান বিলাক দেশৰ পৰা আমি ইম্পৰ্টেন্ট প্ৰভিজন উঠাব পাৰো গুটেইখিনি উঠাইছো ৰাইট আৰু গটিকে সেই কাৰণে আমি ইউএছৰ পৰা এই কনসেপ্টটো উঠাইছো ডক্ট্ৰিন অফ জুডিশিয়াল ৰিভিউ ওকে জুডিশিয়াল ৰিভিউৰ কনসেপ্টটো আমি কৰ পৰা উঠাইছো ইউএছৰ কনস্টিটিউশনৰ পৰা উঠাইছো যিয়ে আমাৰ হাই কোৰ্ট আৰু আমাৰ সুপ্ৰিম কোৰ্টৰ ওপৰত জুডিশিয়াল ৰিভিউৰ পাৱাৰ দিয়ে ওকে জুডিশিয়াল ৰিভিউৰ পাৱাৰ দিয়ে এতিয়া এই জুডিশিয়াল ৰিভিউ একচুয়ালি হয়নো কি আমি যদি ডেফিনিশন চাও জুডিশিয়াল ৰিভিউ পাৱাৰ অফ জুডিশিয়াৰী to examine constitutionality of legislative enactment and executive orders okay ইয়াতে আমি যদি মন কৰো ইয়াতে আমি কি দেখিম legislative enactment যাতে আমাৰ legislation বিলাক okay legislation বিলাক as well as plus executive orders legislation pass plus executive order বা executive action বোৰ যদি সংবিধানৰ দিয়া থকা প্ৰভিজনক ভায়োলেট কৰে বা আনকনস্টিটিউশনাল হয় সংবিধানত লিখা থকাৰ বাদে বা সংবিধানখনক ভায়োলেট
কৰে তেতিয়া হলে সেন্ট্রাল গভর্নমেন্ট স্টেট গভর্নমেন্টৰ কিছুমান এনেকুৱা এক্সিকিউটিভ অ্যাকশন যদি ভায়োলেটিভ হয় নেচাৰত তেতিয়া হলে জুডিশিয়াৰীৰ হাতত এইটো পাৱাৰ থাকিব যে জুডিশিয়াৰী সেই পাৰ্টিকুলাৰ লটো বা সেই পাৰ্টিকুলাৰ এক্সিকিউটিভ ডিসিজন অ্যাকশনটো আনকনস্টিটিউশনাল ইনভ্যালিড ডিক্লেয়াৰ কৰিব পাৰে ইলিগেল ডিক্লেয়াৰ কৰিব পাৰে that is the concept of doctrine of judicial review okay ये काक पावर दिसे इ आमार जुडिशियरी पावर दिसे आमार सुप्रीम कोर्ट और हाई कोर्टक पावर दिया होइसे जे if any legislative enactment legislative law বা act নহলে executive action বা executive orders both central আৰু state governmentৰে যদি violative হয় কাৰ violative হয় সংবিধানখনক যদি violate কৰি আছে তেতিয়া হলে জুডিশিয়াৰী সেই পাৰ্টিকুলাৰ ল বা লেজিসলেশনটো নহলে সেই পাৰ্টিকুলাৰ এক্সিকিউটিভ অৰ্ডাৰটো কি কৰিব পাৰিব আনকনস্টিটিউশনাল ইলিগেল বা ইনভ্যালিড নাল এণ্ড ভয়েড ডিক্লেয়াৰ কৰিব পাৰিব that is the power of judicial review okay I hope আপোনালোকে বুজি পাইছে so judicial review কথাটো আমি পঢ়িছো তাৰ পিছত আমি চাম জাস্টিস সৈয়দ শাহ মোহাম্মদ কাদৰী Justice Syed Shah Mohammad Kadriye কিন্তু এই জুডিশিয়াল ৰিভিউটো তিনিটা ক্যাটেগৰি ডিভাইড কৰিছে কেনেকুৱা ক্যাটেগৰি ডিভাইড কৰিছে আমি অকমান চাম জুডিশিয়াল ৰিভিউ অফ কনস্টিটিউশনাল এমেন্ডমেন্ট এতিয়া সংবিধানখনত যিমান যি আমি চেঞ্জেস কৰিম সেইখিনিৰ জুডিশিয়াল ৰিভিউ হ'ব লাগিব okay judicial review of legislation of parliament আৰু state legislatureৰ আৰু subordinate legislationers আৰু judicial review of administrative action of the union and state authorities under the state ইয়াতে কি গম পাইছো আমি ইয়াতে constitutional amendment মানে সংবিধানখনত যদি আমি হালফলনি কিবা কৰিব গৈ আছো যদি আমি amendment কৰো সেই amendment খিনিৰ ওপৰতো কিন্তু judicial review থাকিব okay তাৰ পিছত পাৰ্লিয়ামেন্টৰ পৰা অহা এনেকুৱা কিবা লেজিসলেশন বা এক্ট নহলে স্টেট লেজিসলেচাৰৰ স্টেটৰ বিধানসভাৰ পৰা অহা কিছুমান এনেকুৱা এক্ট নহলে সাবঅৰ্ডিনেট লেজিসলেশন বিলাকৰ ওপৰতো কিন্তু জুডিশিয়াল ৰিভিউ থাকিব okay judicial review থাকিব আৰু থাৰ্ড পইণ্টটো কি কলো যে এডমিনিষ্ট্ৰেটিভ অ্যাকশন যেটো আমি এক্সিকিউটিভ অ্যাকশন বা এক্সিকিউটিভ অৰ্ডাৰৰ কথা পাতো হেইটোৰ ওপৰতো কিন্তু জুডিশিয়াল ৰিভিউ থাকিব সো এইখিনি ক্যাটেগৰি ডিফাইন কৰা হৈছে আৰু ইয়াৰে আন্ডাৰত আমি যদিও এটা কথা আৰু মনত ৰাখিব যদিও সংবিধানত জুডিশিয়াল ৰিভিউ যেটো টার্ম আছে তাক এক্সপ্লিসিটলি মেনশন কৰা হোৱা নাই যদিও কিন্তু সংবিধানৰ এনেকুৱা আমি বহুত আৰ্টিকেল পঢ়িম বা আৰ্টিকেল দেখা পাও যাৰ থ্ৰুৰে জুডিশিয়াল ৰিভিউৰ পাৱাৰ দিয়া হৈছে জুডিশিয়াল ৰিভিউৰ পাৱাৰ দিয়া হৈছে সো আমি সেইখিনিও চাম বাট তাৰ আগতে ইম্পৰ্টেন্স অফ জুডিশিয়াল ৰিভিউৰ আগত আমি অকমান চাব খুজিছো যে যেটো আমাৰ কিছুমান ইম্পৰ্টেন্ট কেसेस যেটো থ্ৰুৰে কি কৰা হৈছে জুডিশিয়াল ৰিভিউ এক্সাৰসাইজ কৰা আমি দেখা পাইছো এটা ইম্পৰ্টেন্ট কেছত আমি লিখিব পাৰো গোলকনাথ কেছ ৰাইট গোলকনাথ কেছ এইটো কেছ লিখিব পাৰে আপোনালোকে সো গোলকনাথ কেছ আহিছিলে 1967 এইটো কেছত আমি জুডিশিয়াল ৰিভিউৰ পাৱাৰ ইউজ কৰি পিনে জাজমেন্ট দিছিলে ৰাইট তাৰ পিছত আমি এটা কেছ পাও bank nationalization case in the year 1970 তাৰ পিছত আমাৰ very famous case কেশৱানন্দ ভাৰতী কেছত কেশৱানন্দ ভাৰতী কেছটো আকৌ কিয় ইম্পৰ্টেন্ট হ'ব জানেনে কাৰণ কেশৱানন্দ ভাৰতী এই কেছটোৰ জৰিয়তে জুডিশিয়াল ৰিভিউ বেসিক ষ্ট্ৰাকচাৰৰ অন্তৰ্ভুক্ত কৰোৱা হৈছিল okay কেশৱানন্দ ভাৰতী কেছ in the year 1973 আৰু এনেকুৱা বহুত কেছ আছে মই কেইটামান ইম্পৰ্টেন্ট ইয়াতে কোট কৰি দিছো আপোনালোকৰ আগত মিনাৰ্ভা মিল কেছ 1980 আপোনালোকে যদি আনসাৰ ৰাইটিং কৰিব বুলি ভাবিছে এই কেছ কেইটা অকমান কোট কৰিবলৈ নাপাহৰিব তাৰ পিছত আৰু এটা আমি ভেৰি ফেমাস কেছ দেখো যেটো 99 কনস্টিটিউশনাল এমেন্ডমেন্ট কৰিছিলে আৰু হেইটুক আনকনস্টিটিউশনাল এনজেএসি স্ট্ৰাক ডাউন কৰিছিলে এনজেএসি আনকনস্টিটিউশনাল বুলি ডিক্লেয়াৰ কৰিছিলে হেইটু কেছ
right? In the year 2015. গতিকে এই কিছুমান কেছৰ দ্বাৰা আপোনালোকে কি দেখিছে বা আমি কি দেখিছো কি গম পাইছো যে জুডিচিয়াৰীৰ ওচৰত আমাৰ সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টৰ ওচৰত এনেকুৱা কিছুমান পাৱাৰ আছে যাৰ থ্ৰুৰে সুপ্ৰিম কোৰ্ট বা হাই কোৰ্টে কি কৰিব পাৰে যিকোনো এটা লেজিসলেশন যিকোনো এখন এক্ট বা যিকোনো এখন আইন বা যিকোনো এটা এক্সিকিউটিভ একশনক কি কৰিব পাৰে ৰিভিউ কৰিব পাৰে আৰু যদি ই ভায়োলেটিভ অফ দা কনস্টিটিউশন হয় তেতিয়া হলে তাক নাল এণ্ড ভইড ডিক্লেয়াৰ কৰিব পাৰে ওকে এইখিনি আমি গম পালো তাৰ পিছত এতিয়া আমি কথা পাতিম যে ইম্পৰ্টেন্স কি হয় জুডিচিয়েল ৰিভিউ কিয় ইম্পৰ্টেন্ট হয় হোৱাট ইজ দ্য ইম্পৰ্টেন্স অফ জুডিচিয়েল ৰিভিউ এই কাৰণে ইম্পৰ্টেন্ট হয় বিকজ আমাৰ জুডিচিয়াৰী কি হয় guarantor and protector of our constitution right protector বুলি আমি কওঁ so protector যদি হয় আমাৰ যিখিনি ৰাইটস আছে আমাৰ সিটিজেনছৰ যিখিনি ৰাইটস আছে এইখিনি কোনে প্ৰটেক্ট কৰিব জুডিচিয়াৰী প্ৰটেক্ট কৰিব আৰু জুডিচিয়াৰীৰ ওচৰত সেই কাৰণে জুডিচিয়েল ৰিভিউ থাকাটো খুবেই ইম্পৰ্টেন্ট হয় আৰু এই জুডিচিয়েল ৰিভিউ থ্ৰুৰে আমি কি এনশিওৰ কৰি আছো প্ৰিন্সিপল অফ সুপ্ৰিমেসি অফ দা কনস্টিটিউশন মানে আমাৰ সংবিধানখন সকলোতকে ওপৰত থাকিব যে আমাৰ ইয়াতে ইণ্ডিয়াত কাৰো নচলে সংবিধানৰ সুপ্ৰিমেসি মেইনটেইন কৰা হ'ব সংবিধানৰ সুপ্ৰিমেসি চলিব গতিকে সেইটো আমি দেখিব পাইছো যদি সংবিধানখন ভায়োলেট কৰিছে পাৰ্লিয়ামেন্টৰ লৰ দ্বাৰা হওক বা চৰকাৰৰ কামৰ দ্বাৰা হওক চৰকাৰৰ অৰ্ডাৰৰ দ্বাৰা হওক তেতিয়া হলে জুডিচিয়েল ৰিভিউৱে সংবিধানৰ মতে সংবিধানক ভায়োলেট কৰিলে সেই গোটে একখনেই কি কৰি দিব পাৰে ইনভ্যালিড ডিক্লেয়াৰ কৰি দিব পাৰে ইনভ্যালিড ডিক্লেয়াৰ কৰা মানে সেই একখন আৰু প্ৰযোজ্য নহব ওকে তাৰ পিছত টু মেইনটেইন ফেডাৰেল ইকুইলিব্ৰিয়াম মানে ব্যালেন্স বিটুইন সেন্টাৰ আৰু ষ্টেটৰ মাজত ব্যালেন্স যেতিয়াই কি হৈছে ব্যালেন্সটো অকমান বিগৰিব ধৰিছিলে তেতিয়া জুডিচিয়াৰী কি কৰে জুডিচিয়েল ৰিভিউ দ্বাৰা এইটো এনশিওৰ কৰে যে এইটো যাতে মেইনটেইন হৈ থাকে আমাৰ যেটো ফেডাৰেল স্ট্ৰাকচাৰ হয় সেইটো যাতে মেইনটেইন হৈ থাকে আৰু টু প্ৰটেক্ট দ্য ফান্ডামেন্টাল ৰাইটস অফ দ্য সিটিজেন সেই কাৰণে আমি গ্যাৰান্টাৰ এণ্ড প্ৰটেক্টৰ অফ ফান্ডামেন্টাল ৰাইটস বুলিও কওঁ ৰাইট গতিকে এইখিনি কথা আমি গম পালো তাৰ পিছত আমি এইবাৰ চাম what are the constitutional provisions regarding judicial review আপোনালোকে মন কৰিব যে মই আগতেও কলো যে জুডিচিয়েল ৰিভিউ যেটো টার্ম আছে বা যেটো জুডিচিয়েল ৰিভিউ মানে ওয়ার্ডটো আছে হেতু কিন্তু আমাৰ সংবিধানত এক্সপ্লিসিটলি মেনশন নাই মানে কি ডাইৰেক্টলি মেনশন নাই ওকে ইয়াক ইন্টাৰপ্ৰিট আমি কৰিব পাৰো ইন্টাৰপ্ৰিট কেনেকৈ কৰিব পাৰো থ্ৰু দিস আৰ্টিকলস এই আৰ্টিকল বিলাকৰ দ্বাৰা আমি কি দেখিব পাইছো এই আৰ্টিকল বিলাকৰ দ্বাৰা আমি এটোৱে দেখিব পাইছো যে yes this is judicial review only right কে জুডিচিয়াৰীৰ পাৱাৰৰ কথাই ইয়াতে কোৱা হৈছে যেনেকুৱা প্ৰথমটো মেইন আৰ্টিকল আপোনালোকে চাব লাগিব আৰ্টিকল 13 ওকে আৰ্টিকল 13 ত কি কোৱা হৈছে এনেকুৱা যিকোনো ল okay all laws that are inconsistent or in derogation with fundamental right যে fundamental right যদি violate হৈ আছে fundamental rightৰ যদি violation হৈ আছে খনন হৈ আছে যিকোনো এটা লৰ দ্বাৰা সেই গোটেই লটোকে জুডিচিয়াৰীয়ে কি কৰিব পাৰিব আনকনস্টিটিউশনাল অসাংবিধানিক ডিক্লেয়াৰ কৰিব পাৰিব বা ইনভ্যালিড ডিক্লেয়াৰ কৰিব পাৰিব এটোটো জুডিচিয়েল ৰিভিউৱে হ'ল হয়নে নাই জুডিচিয়েল ৰিভিউৱে ইউজ কৰিছে সো আৰ্টিকল 13 তাৰ পিছত আৰ্টিকল 32 right to move to supreme court writ issuing power যে ফান্ডামেন্টাল রাইট ভায়োলেট হলে সুপ্রিম কোর্টে রিট ইস্যু কৰি দিব পাৰে রাইট তাৰ পিছত under original jurisdiction article 131 under article 132 appellate jurisdiction আছে supreme courtৰ constitutional case বিলাকত under article 133 appellate jurisdiction আছে civil caseত under article 134 appellate jurisdiction আছে criminal caseত so আপোনালোকে যেতিয়া supreme court chapter to পঢ়ে supreme courtৰ jurisdictionৰ কথা
এইকেইটা আৰ্টিকলত আপোনালোকে পঢ়িব পায় সুপ্ৰিম কোৰ্টৰ অৰিজিনেল জুৰিছডিকশ্যন সুপ্ৰিম কোৰ্টৰ এপিলেট জুৰিছডিকশ্যন এই গোটেইখিনিৰ কথা আপোনালোকে নিশ্চয় পঢ়িব পায় এতিয়া কথাটো হ'ল এই গোটেইখিনিৰ দ্বাৰা সুপ্ৰিম কোৰ্টে কি কৰিব সুপ্ৰিম কোৰ্টে নিজৰ জুডিচিয়েল ৰিভিউ এক্সাৰসাইজ কৰিব ৰাইট তাৰ পিছত আৰু আপোনালোকে আৰ্টিকল চাব পাৰে Article 134A certificate for appeal to Supreme Court from High Court or পৰা যদি appeal কৰিব লাগে High Court certify কৰি দিব লাগে so এই গোটেই বিলাক কাম আপোনালোকে কাৰ দ্বাৰা কৰিব পাৰিব Supreme Court নিজৰ judicial review exercise কৰি কৰিব পাৰিব ইয়াতে গোটেইখিনি আৰ্টিকল দিয়া আছে মই যা শো কৰিবৰ কাৰণে দিছো ইখিনি আপোনালোকে ভালদৰে এবাৰ চাই লব okay Now coming to judicial activism. এতিয়া আমি judicial review বুজি পালো এতিয়া আমি সাম judicial activism কি হয় so judiciary যেতিয়া judicial activism হয় যে judiciary যেতিয়া activistৰ দৰে কাম কৰিব ধৰে okay activistৰ দৰে কাম কৰিব ধৰে নাইবা judiciary proactive যদি role আমি দেখো যে judiciary একদম সক্ৰিয় যেতিয়া হৈ উঠে proactive ভাবে নিজৰ যেতিয়া কাম কৰিব ধৰে তেতিয়া আমি কও judicial activism okay এতিয়া কেনেকুৱা ক্ষেত্ৰত কাম কৰিব ধৰিব right প্ৰথম কথা মনত ৰাখিব judicial activism মানে হল judiciary যেতিয়া একদম simple languageত ক'ব ট্ৰাই কৰিছো judiciary যেতিয়া activistৰ নিচিনা social activistৰ নিচিনা নিজে কাম কৰিব লয় নিজে নিজৰ হাতত তুলি লয় বা নিজে decision দিব ধৰে regulation দিব ধৰে direction দিব ধৰে নাইবা হেইটো judiciary যদি proactively right activeতকে ওপৰত মানে proactively যেতিয়া নিজৰ কামবিলাক কৰিব ধৰে হেইটোকে আমি টাৰ্মটো ডিফাইন কৰিছে judicial activism ন্যায়িক সক্ৰিয়তা judicial activism so এই টাৰ্মটো আমাৰ কি আছিল আমাৰ অৰিজিনেল কনস্টিটিউশনত আছিল নেকি নাই নাছিলে কিয় নাছিলে ইয়াৰে অৰিজিন কোড হৈছিল ফাৰ্স্ট অৰিজিন হৈছিল ইন দা ইয়াৰ 1947 ত ইন দা ইয়াৰ 1947 ত আৰু কোনে কৰিছিল আৰ্থুৰ শ্লেইনচিঙ্গাৰ জুনিয়ৰ তেখেত এজন আমেৰিকান হিষ্টৰিয়ান আৰু এডুকেটৰ আছিল আৰু তেখেতে প্ৰথমবাৰৰ কাৰণে এই জুডিশিয়াল এক্টিভিজম যেটো টাৰ্ম হয় এই টাৰ্মটো ইন্ট্ৰোডিউস কৰিছিল আৰু এইটোটো কোড হৈছিল এইটো আমেৰিকাত হৈছিল কিন্তু আমাৰ দেশত আমাৰ ইন্ডিয়াত কেতিয়া এই জুডিশিয়াল এক্টিভিজম টাৰ্মটো প্ৰথমবাৰৰ কাৰণে শুনা পোৱা হ'ল এইটো শুনা পোৱা হ'ল কেইটামান কেছৰ থ্ৰুৰে ইভলিউশনৰ থ্ৰুৰে আৰু তাৰ ক্ষেত্ৰত আমি এটা কেছ আপোনালোকে কোড কৰিব পাৰে এমসি মেহতা কেছ ৰাইট এমসি মেহতা কেছটো কোড কৰিব পাৰে এনভায়ৰনমেন্টক লৈ পিনে যিখিনি হৈছিল সো তাতে জুডিশিয়াৰীয়ে নিজৰ প্ৰ'এক্টিভ ৰোল দেখাইছিল আৰু ইয়াৰটো আপোনালোকে চাই লব মিড 70-80s সময়ত এই টাৰ্মটো জুডিশিয়াল এক্টিভিজম এই টাৰ্মটো প্ৰথমবাৰৰ কাৰণে আমি আমাৰ ইন্ডিয়াত প্ৰযোজ্য হোৱা দেখিব পাইছিলো কেতিয়াও ভুল নকৰিব যে এই টাৰ্মটো কিন্তু আমাৰ কি নহয় এই টাৰ্মটো আমাৰ কিন্তু অৰিজিনেল সংবিধানত নাছিলে ওকে এতিয়া আমি সাম যে জুডিশিয়াল এক্টিভিজমৰ একচুয়াল ডেফিনিশনটো আমি চাব গৈ আছো যে জুডিশিয়াল activism refers to the idea that judges should actively interpret and shape law rather than simply applying as it is written. Very simple definition দিয়া হৈছে যে judges সকলে যেতিয়া lawটো যেনেকুৱাকে আছে তেনেকুৱাকে apply নকৰি যদি জাজেস সকলে কি কৰিবলৈ লটো ইন্টাৰপ্ৰেট কৰিবলৈ যে এই লটোৰ দ্বাৰা সোসাইটিত কেনেকুৱা ইম্প্যাক্ট পৰিব গৈ আছে এই লটোৰ দ্বাৰা সিটিজেনৰ কেনেকুৱা ধৰণে ফান্ডামেন্টাল ৰাইট এফেক্ট হ'ব গৈ আছে সেইখিনিও যদি অকমান চাব লয় অকমান প্ৰ'এক্টিভলি এক্টিভিষ্টৰ দৰে কাম কৰিবলৈ তেতিয়া হেতুকে আমি টাৰ্ম দিম জুডিশিয়াল এক্টিভিজম জুডিশিয়াৰীৰ proactive role in various things in legislation in governance everything okay গটিকে এটো এটা ডেফিনিশন আপোনালোকে দিব পাৰে ইয়াতে চাওক this can involve interpreting law in a way that expands or limits certain rights or protections or that resolve legal dispute in a way that are not explicitly provided for by law
So এইটো judicial activism মানে কৰিলে judiciary যদি exercise কৰে কি হ'ব lawটো তেখেতসকলে interpret কৰিব okay lawটো তেখেতসকলে interpret কৰি পিনে নিজে কিবা এটা decision দিব okay নিজে কিবা এটা decision দিব so এই judicial activism লগত এটা concept আৰু আহে closely related বুলি কয় that is PIL okay PIL public interest litigation PIL ও এটা গুৰুত্বপূৰ্ণ কি হয় এটা সৰু টপিক হয় but important হয় PIL public interest litigation so judicial activism ৰে outcome বুলি আমি ধৰিব পাৰো public interest litigation outcome বুলি আমি কাক ধৰিব পাৰো public interest litigation কিয় What is this public interest litigation? Yate sao, it is the judicial activism of the Supreme Court which is the major factor for the rise of PIL. Etia, public interest litigation mane ki hoy, ami okoman sailo. Public interest litigation or khetrot dujon, judge or nam, justice or nam ami loboi lagibo. One is V.R. Krishna Iyer. V.R. Krishna Iyer, Justice V.R. Krishna Iyer, আৰু Justice P.N. Bhagwati. Justice P.N. Bhagwati. এখেত দুজনে এনেকুৱা দুজন justice আছিলে, যাক আমি pioneers বুলি ক'ব পাৰো, আমাৰ যে public interest litigation, PIL টোৰ ইমান বেছি rise হ'ল এটা, সেইটোৰ ক্ষেত্ৰত এখেত দুজন justiceৰ নাম আমি ল'বই লাগিব, আৰু এইটো introduce হৈছিলে 1980s, 1970sৰ সময়ত conceptটো আহিছিলে, যে there should be something called PIL. এতিয়া what is PIL? PIL মানে কি হয়? So, আগতে কেনেকুৱা আছিলে? আগতে অকমান আমি প্ৰথমতে এইটোৰ ওপৰত কথা পাতি লওঁ PIL ৰ যদি আমি definition বুলি ধৰিব লাগে বা what is PIL বুলি ক'ব লাগে তেতিয়া হলে আমি ক'ব পাৰো a legal action initiated in a court of law sorry for the enforcement of public interest very important yate focus koribo or general interest in which the public or a class of the community have pecuniary interest or some interest by which their legal rights and liabilities are affected etia kotha tu hol সহজ ভাষাত যদি আমি কব যাও PIL মানে যদি কব যাও PIL মানে কি হয় যদি এনেকুৱা 1 second hold কৰিম যদি এনেকুৱা কিছুমান ৰাইটস ভায়োলেট হৈছে নহলে আপোনাৰ ডাইৰেক্টলি আপোনাৰ ৰাইটস টো ভায়োলেট হোৱা নাই আপুনি দেখিছে ফৰ এক্সাম্পল যেটো প্ৰিজন ৰিফৰ্মৰ আমি যদি কথা পাতিব যাও যে আপুনি গম পাইছে যে জেলত যেটো পৰিস্থিতি হয় হেতু বেয়া পৰিস্থিতিত আছে তো আপুনি কি কৰিব খুজিছে অন বিহাফ অফ দা ইনমেটস জেলত থকা কয়দী সকলৰ বিহাফত আপুনি সুপ্ৰিম কোৰ্টত PIL দাখিল কৰিব পাৰে আপুনি সুপ্ৰিম কোৰ্টত কমপ্লেইন দিব পাৰে যে কি হৈ আছে যে জেলৰ যেটো এটা ৰিফৰ্মৰ প্ৰয়োজন আছে সেই ৰিফৰ্মটো কৰিব লাগে আপুনি কিয় কৰিছে বিকজ আমি কি কৰি আছো লেজিসলেচনে কিবা এক বনাব ল বনাব তাৰ আন্ডাৰত কৰিব নহলে গভৰ্ণমেন্টে কিবা একচন লব বুলি আমি ৰখি আছিলো বাট লোৱা নাই কিন্তু আপুনি এজন সোসাইটিল বা আপুনি এজন সামাজিক দায়িত্বশীল নাগৰিক হিচাপে আপুনি কি কৰিব বিচাৰে কোৰ্টত PIL দাখিল কৰিব পাৰে that is for the general public interest okay হেতু পাবলিক ইন্টাৰেষ্টৰ ওপৰত আপুনি কাম কৰি আছে আপোনাৰ নিজৰ একো হোৱা নাই বাট আপুনি কি বিচাৰিছে যে জেলত থকা কয়দী কেইজনৰো কি হওক অকমান তাহতে আৰ্টিকল 21 ৰাইট টু লিভ উইথ ডিগনিটি অকমান থাকক ডিগনিফাইড লাইফ এটা কি কৰিব লাগে হিয়তেও পাব লাগে তাত কিছুমান এনেকুৱা ৰিফৰ্মেশন হ'ব লাগে আৰু তাত কিছুমান এনেকুৱা মানে হৈ আছে যেটোৰ দ্বাৰা তাহাতৰ ফান্ডামেন্টাল ৰাইট হয়তো এফেক্ট হৈ আছে right কিছুমান বস্তু আহাতে পোৱা নাই so আপুনি যেটো ৰিফৰ্মেশন বিচাৰিছে that should be done by government but governmente কৰা নাই কাৰণে আপুনি কোৰ্টত আপুনি affected person জন নহয় আপুনি victim নহয় but for the larger public good you are filing a petition in the Supreme Court asking for justice or asking for some guidelines regulation reformation that is the concept of PIL that is the concept of PIL গটিকে I hope আপোনালোকে বুজি পালে PIL মানে কি হয় যদি larger public interest ত আপুনি
কোৰ্টৰ পৰা কিবা এটা ডাইৰেকশন বিচাৰিছে হেইটুকে আপুনি PIL ৰ থ্ৰুৰে হেইটু কি কৰিব পাৰে কোৰ্টৰ পৰা বিচাৰিব পাৰে কোৰ্টৰ পৰা বিচাৰিব পাৰে সো ইয়াতে আপোনালোকে চাওক পাব্লিক interest litigation legal mechanism allowing citizen or organization to file a case in the Supreme Court or High Courts on behalf of a group of people. Very important point. Apuni sauk apuni victims or nohoy, but apuni at a group of people or kisuman manuhor behalf of by the community behalf of ba gute society larger good or karone apuni kisuman enekwa issue apuni highlight koribo bisarise jar uporot kuno kothai pata nai যাৰ ওপৰত না লেজিসলেচাৰত কথা হৈছে না এক্সিকিউটিভত কথা হৈছে না গভৰ্ণমেন্টে তাৰ ওপৰত কিবা একচন লৈছে না পাৰ্লিয়ামেন্টে তাৰ ওপৰত কিবা ল বনাইছে তেনেকুৱা ক্ষেত্ৰত আপুনি সুপ্ৰিম কোৰ্ট বা হাই কোৰ্টৰ পৰা কি বিচাৰিব পাৰে আনসাৰ বিচাৰিব পাৰে ওকে আনসাৰ বিচাৰিব পাৰে যদিহে affecting public good like environmental damage social exploitation or violation of the rights so enekwa kisuman khetrot etia environment jodi degrade hoy hetur impact amar sobore tate poribo thori na ejon manuhor tat impact to poribo right kinu henekwa jodi concern loi pine apuni supreme court or usorot ki koribo pare answer bisaribo pare aru supreme court e yar ki hobo answer koribo paribo okay so heitue hoise PIL public interest litigation so jikhini junbur enekwa kisuman amar samajot manu ase june judiciary ABCD ekoi na jane right je kot jabo lagibo enekwa kisuman marginalized communities amar society ta ase gotike hei manukhinir jodi kiba rights violate hoi ase hei manukhinie jodi kiba tahator logot injustice hoi ase right গটিকে তেনেকুৱা ক্ষেত্ৰবোৰত তাহাতৰ বিহাফত আপুনি নিজেও গৈ পিনে কি কৰিব পাৰে কোৰ্টৰ ওচৰত আনসাৰ খুজিব পাৰে PIL ফাইল কৰিব পাৰে আৰু কিয় কৰিব কাৰণ এক্সিকিউটিভ লেজিসলেচাৰে তাত কোনো ধৰণৰ একচন লোৱা নাই that is the concept of PIL এতিয়া PIL can be divided into some categories okay আৰু অকমান আমি ইয়াতে কথা পাতু PIL ৰ ওপৰত যে it was developed through judicial activism to provide access to justice for the marginalized and hold the state accountable etia apunaloke relate koribo parise ne je kiyo moi koisilu judicial activism ore eta outcome hoy this public interest litigation etia judiciary activistor dore ketia kaam koribo jetia judiciary usorot PIL homu ahibo judiciary e sabo paribo je society beleg issue ki soli ase accept মানে society beleg ki issue choli ase other than just giving only justice tetia heituk ami kom judicial activism judiciary jetia activistor dore proactively kisuman societal environmental eniko various issue uporot কথা পাতিবলৈ বা various issue লৈ guidelines rules regulation জাৰি কৰে that is called judicial activism Next point out ami saw judicial enthusiasm. Judges like to participate in the social reform. It encourages the public interest litigation and liberalizes the principle of locus standi. What is this locus standi? Agote locus standi to concept hoy. Hey concept tur mote kenekwa. Hey concept tur mote je jodi apuni victim hoy, jodi apunar kiba যদি আপোনাৰ কিবা এনেকুৱা ৰাইটস ভায়োলেট হৈছে আপোনাৰ ফান্ডামেন্টাল ৰাইটস ভায়োলেট হৈছে আপোনাৰ কিবা ৰিফৰ্মেশন লাগে so anything you are facing a problem against state বা এনে কিবা আপোনাৰ ৰাইটস ভায়োলেট হৈছে তেতিয়া হলে no doubt আপুনি সুপ্ৰিম কোৰ্টৰ ওচৰত যাব পাৰিব কিন্তু that is the concept of locus standi কিন্তু ইয়াতে কৈছে যে locus standi যেটো প্ৰিন্সিপল হয় হেতু লিবাৰেলাইজ কৰিছে মানে flexible কৰিছে এতিয়া কেনেকুৱা PIL or concept mote kenekwa PIL or concept mote you need not to be the victim apuni victim hobo na lage apuni belegor behalf-oto goi pine PIL file kori dibo pare apuni belegor behalf-oto goi pine PIL file kori dibo pare etia for example eta example jodi diu যে দিল্লীত যেটো হৈছিল ন দিৱালীৰ সময়ত ফায়াৰ ক্ৰেকাৰ জ্বলাব
বেন কৰি দিয়া হৈছিল সুপ্ৰিম কোৰ্টৰ ফালৰ পৰা সো হেইটোৰ যেটো বেন কৰিব লগা হল সুপ্ৰিম কোৰ্টে হেইটো PIL ফাইল হৈছিল কাৰ ফালৰ পৰা জানেনে শিশু বিলাকৰ মানে চিলড্ৰেন বিলাকৰ দেউতা সকলে বহুত কেইজন দেউতাকে PIL ফাইল কৰিছিল কোৰ্টত যে ফায়াৰ ক্ৰেকাৰৰ ফলত শিশুজনৰ কি হয় পঢ়াত ডিস্টার্ব হয় প্লাস কি হয় হেলথত এফেক্ট কৰিব পাৰে গতিকে ফায়াৰ ক্ৰেকাৰ দিৱালীত বেন কৰি দিব পাৰে PIL ফাইল কৰা হৈছিল সো শিশুজনেনো নাজানে ন কি যে কিবা এনেকুৱা PIL সিস্টেম আছে কিবা আছে সো শিশুজনৰ বিহাফত তেও পেৰেন্টছে গৈ পিনে কি কৰিছে সুপ্ৰিম কোৰ্টত বা হাই কোৰ্টত PIL দাখিল কৰিব পাৰে এতিয়া that is liberalizing the concept of locus standi that means locus standi only victim জনেহে কি কৰিব পাৰিছিল গৈ এনেকুৱা appeal কৰিব পাৰিছিল but ইয়াতে কি কৰা হৈছে judicial activism আহাৰ পৰা PIL আহাৰ পৰা public interest litigation আহাৰ পৰা you need not to be the victim okay আপুনি victim হ'ব নালাগে আপুনি বেলেগৰ বিহাফত for larger public good আপুনি কি কৰিব পাৰে PIL দাখিল কৰিব পাৰে সুপ্ৰিম কোৰ্ট নাইবা হাই কোৰ্টত ওকে তাৰ পিছত আমি চাম legislative vacuum ইয়াতে কৈছে there may be certain areas which have not been legislated upon এনেকুৱা কিছুমান গাইডলাইনস যেটো for example বিশাখা গাইডলাইনসত কি কৰা হৈছিল বিশাখা গাইডলাইনসত এইটো কৰা হৈছিল যে যেটো sexual harassment in the workplace যেটো POS act আহিছিল তাৰ পিছত 2013 ত legislature তেনেকুৱা এক বনোৱা হোৱা নাছিল যে মহিলা এজনৰ লগত যদি workplaceত যদি কিবা এনেকুৱা sexual harassment face কৰে তেতিয়া হলে তাৰ এগেইনষ্টত কোনো ধৰণৰ এনেকুৱা আইন নাছিল যাৰ কাৰণে সুপ্ৰিম কোৰ্টে নিজে proactively কি কৰিছে তাত গাইডলাইন জাৰি কৰিছিল যাক আমি বিশাখা গাইডলাইনস বুলি কওঁ আৰু সেই গাইডলাইনস খিনিকে ভিত্তি কৰি পিনে 2013 ত পোষ্ট একখন লেজিসলেচনে আমাৰ পাৰ্লিয়ামেন্টে পাস কৰিলে ৰাইট সো যোনবিলাক জাগাত লেজিসলেটিভ কিছুমান খালি আছে ভ্যাকুয়াম ক্ৰিয়েট হৈ আছে যত লেজিসলেচাৰে এতিয়ালৈকে ল বনোৱা নাই তেনেকুৱা বুৰ জাগাটো সেই ভ্যাকুয়ামটো fulfill কৰি আছে through this concept of PIL or we can say judicial activism okay the constitution of India has itself adopted certain provision which gives judiciary enough scope to legislate or to play an active role so ami constitutional provisions kinio saisu articles kinio saisu jar dara supreme court nai ba high court e enekwa power Supreme Court নাইবা High Courtৰ ওচৰত আছে যাৰ দ্বাৰা এটা proactive role Supreme Court High Court play কৰিব পাৰে other than the judicial review কি আছিল judicial review আছিল যদি কিবা এটা ল বা কিবা এটা এক্সিকিউটিভ অ্যাকশন আনকনস্টিটিউশনাল হয় হেইটুক সুপ্ৰিম কোৰ্ট নাইবা হাই কোৰ্টে কি কৰিব পাৰে ইনভ্যালিড ডিক্লেয়াৰ কৰি দিব পাৰে খাৰিজ কৰি দিব পাৰে ৰাইট কিন্তু আমি জুডিশিয়াল এক্টিভিজমত কেনেকুৱাকে দেখিলো যে জুডিশিয়াৰী when judiciary starts participating like a activist right proactive role যেতিয়া পালন কৰে হেইটুকে আমি কৈছো judicial activism and judicial activism ore eta outcome hol public interest litigation jar সহায়ত any person can file a PIL in front of the court for general public interest that liberalizes the principle of locus standi যেটো যদি আপুনি victim হয় তেতিয়াই আপুনি গৈ পিনে কি কৰিব পাৰে আপুনি হে মানে কোৰ্টত এপিল কৰিব পাৰিব not any other person but PIL আহাৰ পৰা হেই যেটো স্কোপ হয় হেতু ফ্লেক্সিবল কৰি দিয়া হৈছে দেন তাৰ পিছত আমি কথা পাতিম এটো Upendra Bakshi, an eminent jurist, has delineated the following typology of social human rights activists who activated judicial activism. Judicial activism কেনেকুৱা activistক কিছুমান categorize কৰি দিছে তেখেতে Upendra Bakshi তেখেত এজন eminent jurist হয় আৰু তেখেতে কিছুমান এনেকুৱা categorization কৰিছে let's see the categorization people rights activist এতিয়া people rights activism focus to ki thake janene social aru economic rights see changing social economic needs or logot ami ki koribo lagibo khap khabole ami ki koribo lagibo
কিছুমান চেঞ্জেস কৰিব লাগিব আৰু সেইবোৰ কৰিব যাওঁতে বিভিন্ন আমাৰ কি হ'ব পাৰে আমাৰ ৰাইটস ভায়োলেট হ'ব পাৰে সো দিস গ্ৰুপ অফ এক্টিভিষ্ট তেখেতসকলে কেনেকুৱা বিষয়বোৰত কাম কৰে সোশ্যাল ইকোনমিক ৰাইটস এনেকুৱা ৰাইটস বোৰ যদি ভায়োলেট হৈ আছে তেতিয়া হলে ষ্টেটৰ ৰিপ্ৰেছন অফ পিপলছ মুভমেন্ট সো এনেকুৱা এটা কাইন্ড অফ এটা টাইপ অফ আমি এক্টিভিষ্ট দেখিব পাওঁ তাৰ পিছত citizens for environmental actions এনেকুৱা environmental related যিমানখিনি violation হৈ আছে সেইবোৰৰ ওপৰত কি কৰা হয় সেইবোৰৰ ওপৰত এই group of people খিনিয়ে কাম কৰে these groups activate and activist judiciary to combat increasing environmental degradation and pollution আমি বহুত recent cases দেখা পাই আছো য'ত judiciary direct question কৰিছে আপোনালোকে হয়তো দেখিছে ইনষ্টাগ্ৰামত বহুত ভাইৰেল হৈ যায় তেনেকুৱা ৰীল বিলাক ৰাইট সো ডাইৰেক্টলি জাজ জনে কোৱেশ্চন কৰি আছে হয়নে গতিকে সেইবিলাক এটা তেনেকুৱা গ্ৰুপ এটা থাকিব পাৰে তাৰপিছত চাওক ওমেন ৰাইটস গ্ৰুপ these groups agitate for issues of gender equality gender based violence and harassment rape dowry and murders এইবিলাক ক্ষেত্ৰত যদি কোনবা ওমেনৰো যদি কি হৈ আছে ভায়োলেট হোৱা আপুনি দেখিছে ৰাইট তেতিয়া আপুনি নিজেও গৈ পিনে কোৰ্টত পিআইএল দাখিল কৰিব পাৰে on her behalf আপুনি তেওঁৰ বিহাফত গৈও কি কৰিব পাৰে পিআইএল দাখিল rights of child groups focus child labor right to literacy juveniles in custodial institution and rights of children born to sex workers এতিয়া children যেটো আমাৰ section হয় যিখিনি আমাৰ শিশু আছে আমাৰ সমাজত তাহাতে নিজে নাজানে ৰাইট তাহাতে এনেকুৱা এইখিনি সেন্স নাথাকে যে তাহাতে গৈ পিনে তাহাতৰ কিবা ৰাইটসে ভায়োলেট হৈছে নে তাহাতে বুজি নাপায় গতিকে তাহাতৰ বিহাফত এই গ্ৰুপ অফ পিপল খিনিয়ে কি কৰিব পাৰে জুডিশিয়াল এক্টিভিজমৰ কাৰণে পিআইএল জুডিশিয়াৰি ৰোল ইয়াতে আহি যায় এটা কেনেকে আহি যায় যে on their behalf some group of people or any person can file a PIL তেতিয়া জুডিশিয়াৰি হেতু জুডিশিয়াৰি চাব যে whether যে জুভেনাইল কোৰ্টতে হওক যে জুভেনাইল কোৰ্টত এনেকুৱা ৰিফৰ্মেশনৰ আমাৰ প্ৰয়োজন আছে তেতিয়া হলে জুডিশিয়াৰি এই বস্তুটো চাই পিনে এটা নিজৰ প্ৰএক্টিভ ৰোল দেখাব এক্টিভিষ্টৰ দৰে কাম কৰিব আৰু কি কৰিব জুডিশিয়াৰি নিজে গাইডলাইনস ৰুলস ৰেগুলেশন আনি দিব পাৰে okay আনি দিব পাৰে so that is all about judicial activism যে judiciary কেতিয়া সক্ৰিয় হৈ পৰে right judiciary কেতিয়া সক্ৰিয় হৈ পৰে next আমি চাব লাগিব judicial restraint next আমি চাব লাগিব judicial restraint এতিয়া judicial restraint মানে কি judicial restraint মানে হৈছে judiciary ইয়াতে চাওক follow a strict implementation of the constitution সংবিধানত judiciary যিখিনি power যিখিনি role দিয়া হৈছে সেই ৰোলৰ বাহিৰত judiciary নিজকে কি নকৰে পুশ নকৰে that is judicial restraint judiciary নিজকে সেই নিজৰ বাউণ্ডাৰীত বা নিজৰ দায়ৰাৰ ভিতৰতেই ৰাখিব যিখিনি সংবিধানে জুডিশিয়াৰিক পাৱাৰ দিছে সেই পাৱাৰ খিনিয়ে অনলি এক্সাৰসাইজ জুডিশিয়াৰি কৰিব জুডিশিয়াৰি ইয়াত প্ৰএক্টিভ ৰোল দেখাব নাযায় জুডিশিয়াৰি ইয়াত আদাৰ ফৰ্মস অফ গভৰ্নমেন্টৰ ওপৰত মাত মাতিব নাযায় জুডিশিয়াৰি ইয়াত এক্টিভিষ্টৰ দৰে বেলেগ সোশ্যাল ইস্যুৰ ওপৰত মাত নামাতে ৰাইট that is judicial restraint so judiciary নিজকে এটা সীমাৰ ভিতৰত যেতিয়া বান্ধি ৰাখিব that will be called as judicial restraint okay judicial restraint এতিয়া চাওক judicial restraint is consistent with and complementary to the balance of power among three independent branches of government এতিয়া judicial restraint কিয় important হয় judicial restraint এই কাৰণে important হয় কাৰণ আমি কথা পাতো separation of power যে judiciary legislature আৰু executiveৰ powers বিলাক separate হৈ থাকিব লাগে so judicial restraintৰ through এই যেটো separation of power আছে এই separation of power টো আমি অকমান দেখা পাও যে judiciary নিজৰ কামৰ বাদে বেলেগ কাম নকৰে
কিন্তু এইটো এটা কথা যে মানুহৰ লাষ্ট হোপ হিচাপে জুডিচিয়াৰীয়ে থাকে আমি বেলেগ আগৰ অন্য ক্লাছতো কথা পাতিছো এই বিষয়ত যে জুডিচিয়াৰীৰ ওপৰত মানুহৰ ট্ৰাষ্ট বহুত বেছিকে আছে জুডিচিয়াৰীক মানুহে এটা ন্যায় ব্যৱস্থাৰ দৰে চাই বা হয়ও নাই ন্যায় ব্যৱস্থা মই নকওঁ কিন্তু যেতিয়া মানুহৰ গভৰ্ণমেন্টৰ ওপৰত বিশ্বাস উঠি যাব যেতিয়া মানুহৰ আইনৰ ওপৰত বিশ্বাস উঠি যাব তেতিয়া মানুহ জুডিচিয়াৰীৰ ওচৰত যাব ৰাইট তেতিয়া মানুহ জুডিচিয়াৰীৰ ওচৰত যাব সো জুডিচিয়াল ৰিষ্ট্ৰেইনৰ মতে জুডিচিয়াৰী কিন্তু তেতিয়া কোনো ধৰণৰ প্ৰএক্টিভ ৰোল নেদেখায় জুডিচিয়াৰীয়ে নিজৰ দায়ৰাৰ বাহিৰত নাযায় সংবিধানে জুডিচিয়াৰীক যিখিনি কাম দিছে যিখিনি অথৰিটি দিছে সেইখিনি অথৰিটিৰ ভিতৰতে থাকি জুডিচিয়াৰীয়ে নিজৰ কামখিনি কৰিব বাস okay so judicial restraint not only recognizes the equality of other two branches with the judiciary it also fosters that equality by minimizing inter-branch interference very important inter-branch interference by the judiciary এতিয়া ইয়াতে কি কথা কোৱা হৈছে ইয়াতে এইটো কথা কোৱা হৈছে যে ঠিক আছে বাৰু জুডিচিয়াৰী আমাৰ মানুহখিনিৰ লাষ্ট হোপ বুলি আমি কলো but that will be reducing the যিটো আমাৰ বাকি দুটা ব্ৰাঞ্চ আছে লেজিসলেচাৰ আৰু এক্সিকিউটিভ লেজিসলেচাৰ আৰু এক্সিকিউটিভ এই গোটেই তিনিটা ব্ৰাঞ্চৰ মাজত ব্ৰাঞ্চে যাতে নিজৰ এটাই আনটোৰ ওপৰত ইন্টাৰফেয়াৰ নকৰে সেই ইন্টাৰ ব্ৰাঞ্চ ইন্টাৰফাৰেন্সটো মিনিমাইজ কৰি ৰাখে কেনেকে মিনিমাইজ কৰি ৰাখে জুডিচিয়াল ৰিষ্ট্ৰেইন কাৰণ জুডিচিয়াৰীয়ে নিজৰ কামখিনিয়ে কৰিব ন জুডিচিয়াৰী উইল বি ডুইং in their capacity যি কাম কৰিব লাগে কৰিব but তাক exceed নকৰে that is judicial restraint so judiciary যিকোনো কাম কৰোতে এই মানে কথাখিনি অকমান মাইন্ডফুল হৈ কাম কৰিলে ভাল কাৰণ কিয় ভাল তেতিয়া judiciary যেতিয়া judicial activism দেখায় তাৰ পৰা judicial overreach হৈ যাব পাৰে সম্ভাৱনা থাকে তেতিয়া হলে ইন্টাৰফেয়াৰ কৰা হৈ যাব গভৰ্ণমেন্টৰ কামত ইন্টাৰফেয়াৰ কৰা হৈ যাব ৰাইট গতিকে সেইটো জুডিচিয়াৰীয়ে অকমান মাইন্ডফুল হৈ কৰিব লাগে আৰু জুডিচিয়াল ৰিষ্ট্ৰেইনে তেনেকে আমাক হেল্প কৰে টু মিনিমাইজ দিস ইন্টাৰ ব্ৰাঞ্চ ইন্টাৰফাৰেন্স এটা ব্ৰাঞ্চে আনটো ব্ৰাঞ্চৰ লগত যাতে কি নাখায় ইন্টাৰফেয়াৰ যাতে নকৰে নেক্সট চাম আমি জুডিচিয়াল ৰিষ্ট্ৰেইন টেন্ডস টু protect the independence of judiciary when courts encroach on the legislative or administrative field almost inevitably voters legislator and other elected official will conclude that activities of judges should be closely monitored yate koa hoise je independence of judiciary judi nijor kamkhini kori thake tetia hole ki nohobo jikhini elected hoy government etia elected hoy right ami nije vote di pine nirbachito kori pine তেখেতসকলক আমাৰ ৰিপ্ৰেজেন্টেটিভ হিচাপে পঠাইছো কিন্তু জুডিচিয়াৰীটো কোনো ইলেক্টেড ৰিপ্ৰেজেন্টেটিভ নাই নহয় গতিকে জুডিচিয়াল ৰিষ্ট্ৰেইন যিমানলৈকে ফলো হৈ থাকিব ইয়াতে কোৱা হৈছে যে এই বেলেন্স বিটুইন দিস পাৱাৰ্স অফ দ্য গভৰ্ণমেন্ট হেতু মেইনটেইন হৈ থাকিব তাৰ পিছত আমি এটা ইম্পৰ্টেন্ট টপিকলৈ এতিয়া আহিছো জুডিচিয়াল overreach ইয়াতে আমি গম পালো যেতিয়া জুডিচিয়াল প্ৰএক্টিভ ৰোল দেখাই আছিল তেতিয়ালৈকে আমি activism বুলি কৈ আছিলো এতিয়া আমি ইয়াৰে ডেফিনিশনটো চাম it refers to a situation where a court or a judicial body exceeds its legal authority jurisdiction typically by making decisions that should properly be made by other branches of government yare eta sundor example apunaloke recent jitu Tamil Nadu governor issue to hoise governor aru president ok je judiciary ki korise time limit set kori dise je within this time frame you have to clear the pending bills aru jodi apunaloke hei time frame or uporot time frame ot complete nokore then we will consider that bill as passed ইয়াতে আপোনালোকে মন কৰক যে জুডিচিয়াল ওভাৰৰিচ কেতিয়া হৈ গল জুডিচিয়াল ওভাৰৰিচ তেতিয়া হল যেতিয়া not only you are deciding the time limit you are also dictating that if you will not pass within this time frame we will consider that bill as passed কিন্তু বিল পাস কৰা কাম কাৰ আছিল বিল পাস কৰা কাম কোড হয় পাৰ্লিয়ামেন্টত হয় আমাৰ লেজিসলেচাৰৰ কাম হেতু কিন্তু সেই লেজিসলেচাৰৰ কামটোত এনেকুৱা ভাবে
মানে লিমিট এক্সিড হৈ গ'ল যেটো জুডিচিয়াৰীয়ে টাইম লিমিট সেট কৰি দিছে জুডিচিয়াৰীয়ে টাইম লিমিট সেট কৰি তাত সন্তুষ্ট থকা নাই জুডিচিয়াৰীয়ে কৈও দিছে যে যদি এই টাইম ফ্ৰেমটোৰ ভিতৰত নহয় তেতিয়া হলে আমি পাস বুলি ডিক্লেয়াৰ হৈ যাব আমি পাস বুলি ধৰি লওঁ এতিয়া হেইটো হৈছে জুডিচিয়াল ওভাৰৰিচ that means you are crossing your limits you are crossing your jurisdiction your authority your boundary okay যদি ক্রস কৰি দিয়ে that will be considered as judicial overreach হৈ গল এতিয়া জুডিচিয়ালি বাস ডাইৰেকশন দি থকা নাই ৰাইট ডাইৰেকশন দি থকা নাই ইয়াতে ডাইৰেক্ট ডিক্টেট কৰি দিয়া হৈছে যে এটো কৰিবই লাগিব নহলে আমি এনেকুৱা কৰিম but that was not the মানে হেতু জুডিচিয়াৰীৰ কাম নহয় জুডিচিয়াৰীৰ কাম হয় জানো জুডিচিয়াৰীৰ কাম নহয় জুডিচিয়াৰী এক্টিভিজম দেখুৱালৈকে ঠিকে আছিল যে জুডিচিয়াৰী ক'ব পাৰে চৰকাৰক ডাইৰেকশন দিব পাৰে যে আপোনালোকে এইখিনি কিন্তু কৰিব লাগিব কিন্তু নট এনেকে হৈ যাব যে যদি নকৰে আমি কিন্তু পাস হোৱা বুলি ধৰি লম আৰে বিল পাস হোৱা বুলি ধৰিব নোৱাৰে বিল পাস অনলি লেজিসলেচাৰত হ'ব পাৰিব both houses of parliament ৰাজ্যসভা লোকসভাৰ পৰাহে এখন বিল পাস হয় কিন্তু হেতু বিল জুডিচিয়াৰী এনেকে কৈ দিব নোৱাৰে that is purely judicial overreach okay I hope আপোনালোকৰ ক্লিয়াৰ হৈছে এতিয়া আমি পঢ়িম যে ক্ৰিটিসাইজ কিয় কৰা হয় obviously judicial overreach is under criticism but why see violation of separation of power ইয়াতে complete violation হৈছে right complete violation হৈছে তিনিটা আমাৰ organ আছে judicial executive legislature so এই তিনিটা organৰ আমাৰ সংবিধানত কোৱা হৈছে যে power should be separated বেলেগ বেলেগ পাৱাৰ আমি ৰাখিব লাগিব আৰু পাৱাৰ বিলাক আমি সেপাৰেট ৰাখিব লাগিব executive cannot interfere in judiciary cannot interfere in executive part so sobore eta branch kori dia hoise right so it's a strict violation of separation of power you are directing legislature you are directing executive right so separation of power nathakile kintu it will be a chaos gotike bhalke functioning to balance nathakile ki hobo mechanism bilak failure hobo gotike first point to apunaloke likhibo violation of separation of power okay separation of power so judicial overreach he jetu equilibrium ase hetu destroy kori dibo pare tar pisot ami sam undermining democracy এটা democracy বুলিলে আমি কি বুজো democracy বুলিলে আমি এইটো বুজো democratic country এখনত সবচে বেছি পাৱাৰ কাৰ তাত থাকা বুলি কোৱা হয় that is with the people of that country হেকাৰণে democracy ন যে মানুহৰ ওচৰত আছে পাৱাৰটো যে আমি চুজ কৰিম আমি কম যে আমাৰ ৰিপ্ৰেজেন্টেটিভ কোন হ'ব so executive and legislature are two elected bodies but judiciary is not elected Judiciary is an appointed body, right? By the collegium system. And they are self-appointing themselves. So, democracy is itu eta essence hoy ba basic eta principle democracy hold kori ase heituke violate kori die heituk undermine kori ase judicial overreach karon these are elected people জনতাই এই সকল ব্যক্তিক নিৰ্বাচিত কৰি পঠাইছে so জনতাৰ উইলৰ এগেইনষ্টত যোৱাৰ দৰে হৈ যায় যেতিয়া আমি জুডিচিয়েল ওভাৰৰিচ দেখা পাওঁ okay so ইয়াতে কোৱা হৈছে undermining democracy when courts make policy decision it sidelines the authority of democratically elected representative who are directly accountable to the people so accountable মানুহৰ আগত accountable হৈ আছে so judiciary to তেনেকুৱা কোনো ধৰণৰ elected body নহয় so হেতু এটা point next point আপোনালোকে চাব পাৰে যে policy making without expertise এতিয়া যদি policy বনাই দিয়ে for example judiciary এনেকুৱা এটা direction দিছিলে যে highway পৰা national highway পৰা 500 মিটাৰত যিমানখিনি দোকান থাকিব সব যিমানখিনি alcohol shops থাকিব ইখিনি ব্যান কৰি দিয়া হ'ব right গুটে ব্যান কৰি দিয়া হৈছিল national highway পৰা 500 মিটাৰ আপোনালোকে ভাবক কিমান ডাঙৰ এৰিয়া হ'ব পাৰে so হিখিনি যিমানখিনি দোকান বহাৰ আছিলে বেলেগ দোকানো আছিলে হিখিনিৰো লাইভলিহুডৰ ওপৰত কোৱেশ্চন আহি যাব গটিকে
জুডিচিয়াৰীৰ কাম সেইটো নহয়, সেইটো কাম আছিলে এক্সিকিউটিভ, সেইটো গভৰ্ণমেণ্টে কৰিব। So government has that expertise, but judiciary সেইটো কামেই নহয়, judiciary expertise সেইটো ক্ষেত্ৰত নাথাকিব পাৰে। গতিকে সেইটো এটা ইস্যু বুলি কম, policy making without expertise. Judges are not policy experts, okay? এইটো কথা আমি ক্লিয়াৰ ৰখা উচিত মাইণ্ডত যে judges সকল কিন্তু policy expert নহয়। When they frame rules, for example, environmental regulation, liquor bans, decisions may lack administrative feasibility or economic consideration. ইয়াতে এটা কথা আহি যাব, যদি জুডিচিয়াৰী ঠিক আছে সেইটো কনসিডাৰ কৰি পিনে বেন কৰি দিলে বাৰু, তাৰ ফলত যিটো ইকোনমিক লছ আমাৰ হ'ব, তাৰ ফলত যিটো এডমিনিষ্ট্ৰেটিভ ফিজিবিলিটি আমি চেক কৰিব লাগিছিল, সেইটোতো জুডিচিয়াৰীয়ে নকৰিব। বাট কিয়নো তাত এক্সপাৰ্টিজে নাই তেখেতসকলতো বহি আছে জাষ্টিস ডেলিভাৰ কৰিবলৈ, ৰাইট? গতিকে সেইটো এডমিনিষ্ট্ৰেশ্যনৰ কাম আছিলে। সো এনেকুৱা ধৰণৰ কিছুমান ইস্যু আমি দেখা পাওঁ। গতিকে জুডিচিয়েল অভাৰৰিচটো কি হয়, ক্ৰিটিসিজম বহুত বেছি ফেচ কৰে। Then inconsistency in ruling, judicial intervention can sometimes be ad hoc, leading to uncertainty and confusion in the governance. এতিয়া গভৰ্ণেন্সৰ ক্ষেত্ৰত এইখিনি কাম কৰিব এডমিনিষ্ট্ৰেশ্যনে, বিউৰোক্ৰেটছে, গভৰ্ণমেণ্টে, ৰাইট? কিন্তু জুডিচিয়াৰীয়ে যদি এনেকুৱা মাজতে কিছুমান জুডিচিয়েল ইন্টাৰভেনশ্যন দি দিয়ে, এনেকুৱা গাইডলাইনছ ৰেগুলেশ্যন জাৰি কৰি দিয়ে যিবিলাক টেম্পৰাৰী হয়, ৰাইট? সো গভৰ্ণেন্সৰ ক্ষেত্ৰতো আমি খেলি মেলি হোৱাত দেখা পাব পাৰো। সো কমপ্লিট নহলেও এটলিষ্ট separation of power is very necessary, okay? Next আমি চাম risk of subjectivity. তার মানে overreach often relies on personal values or beliefs of judges rather than established law, which may lead to unpredictable comes. ইয়াতে আৰু এটা কথা হৈ যায় যে যেটো overreach হ'ব, তাত কেইজনমান বেঞ্চ অফ জাজেছে সেই ডাইৰেকশনটো দিব বা গাইডলাইনটো শুনাব বা ৰুলটো আনিব, তেতিয়া কি দেখা যায়, ইয়াতে কিছুমান পাৰ্সোনেল ভ্যালু বা বিলিফছৰ মতে কাম কৰা দেখা যায়, আৰু which may violate our established law. গতিকে সেইটো এটা আমি জুডিচিয়েল অভাৰৰিচৰ ক্ষেত্ৰত প্ৰবলেম দেখা পাওঁ। ওকে, প্ৰবলেম দেখা পাওঁ। সো এইখিনি আছিলে আমাৰ জুডিচিয়েল ৰিভিউ, জুডিচিয়েল এক্টিভিজম, জুডিচিয়েল ৰেষ্ট্ৰেইণ্ট আৰু জুডিচিয়েল অভাৰৰিচ। আই হোপ আপোনালোকৰ এই কনসেপ্টটো ক্লিয়াৰ হৈছে। এতিয়া যেতিয়া আমি কুৱেশ্যনটো কৰিম, অকমান আপোনালোকৰ ক্লিয়াৰ হ'ব। Okay, so let's see the question. Has judicial activism shifted the balance of power in Indian polity towards judiciary? এতিয়া আমি balance of power ৰ কথা পাতি আছো, আমি পাতি আছো legislatureৰ power, executiveৰ power আৰু judiciaryৰ power ধুনীয়াকে balance হৈ থাকক, এটা equilibrium maintain কৰক। But ইয়াতে আমি যেটো judicial activism দেখা পাইছো, judicial activismৰ ফলত এই ব্যালেন্স অফ পাৱাৰ টু শিফট হৈ পিনে জুডিচিয়াৰীৰ ফালে বেছিকে আহি গৈছে নেকি? এটো কোৱেশ্চনটো সুধিছে। কমেন্ট ইন কনটেক্সট অফ ৰিসেন্ট জুডিচিয়েল প্ৰনাউন্সমেন্ট। ওকে, 15 মাৰ্কছৰ কোৱেশ্চন। সো আপোনালোকে ইন্ট্ৰোডাকশনত জুডিচিয়েল এক্টিভিজমৰ ওপৰত অকমান লিখি দিব পাৰে, হেতু আপোনালোকে নিজাকে লিখিব, বাট উইল ডিসকাস দা বডি, কন্টেন্ট খিনি আমি ডিসকাস কৰো। ইয়াতে চাও, তাৰ পিছত সিগনিফিকেন্স অকমান লিখিব পাৰে, যেহেতু 15 মাৰ্কছৰ কোৱেশ্চন। কেনেকুৱা সিগনিফিকেন্স, কিয় লাগে আমাক জুডিচিয়েল এক্টিভিজম? ইটস এন ইফেক্টিভ টুল ফৰ আপহোল্ডিং সিটিজেন্স ৰাইটস এণ্ড ইমপ্লিমেন্টিং constitutional principles when executive and legislature fail to do so. যদি executive আৰু legislature নিজৰ কি কৰা নাই, কামখিনি কৰা নাই, তেতিয়া হলে লাস্ট হোপ বা লাস্ট অপশন এজন সাধাৰণ জনতাৰ কাৰণে কোন থাকে? জুডিচিয়াৰী থাকে। গতিকে জুডিচিয়াৰীৰ ওচৰত মানুহে যাবৰ কাৰণে এটা ইফেক্টিভ টুল বুলি ইয়াতে কোৱা হৈছে। Citizens have judiciary as the last hope for protecting their rights when all other doors are closed. যদি আপুনি গভৰ্ণমেন্টৰ পৰা কোনো আনসাৰ পোৱা নাই, যদি আপুনি এক্টৰ সহায়ত কোনো ধৰণৰ সহায় পোৱা নাই, তেতিয়া হলে আপুনি লাস্ট ৰিজৰ্ট হিচাপে জুডিচিয়াৰীৰ দৰজা খটখটাব পাৰে, ৰাইট? সো তাৰ পিছত how it shifted the balance of power towards judiciary. এতিয়া কুৱেশ্চনটোত কোৱা হৈছে যে জুডিচিয়াৰীৰ ফালে অকমান বেছিকে পাৱাৰ আহি গল নেকি?
এইটো আমি এক্সাম্পলৰ সৈতে চাব ট্ৰাই কৰিম নেশনেল ডিজাস্টাৰ মিটিগেশ্যন ফাণ্ড নেশনেল ডিজাস্টাৰ মিটিগেশ্যন ফাণ্ডত কি কৰা হৈছিলে সুপ্ৰিম কোৰ্টে ডাইৰেক্ট কৰিছিলে যে আমি এটা নতুনকে নিউ ডিজাস্টাৰ মেনেজমেন্ট ফাণ্ড ওলাব লাগে ওকে নিউ ডিজাস্টাৰ মেনেজমেন্ট ফাণ্ড ওলাব লাগে আৰু এইটো despite the existence of national and state disaster response fund already মানে আমাৰ ওচৰত national আৰু state disaster response fund আছিল তাৰ পিছত সুপ্ৰিম কোৰ্টে আকো ডাইৰেকশন দিছে কি নাই আমি নতুন এটা disaster mitigation fund আনিব লাগে okay to ensure greater protection for citizens during calamities যদি এনেকুৱা কিবা disaster arise হৈ যায় যাতে আমি citizen খিনিক কি কৰিব পাৰো ধুনিয়াকে ৰিলিফ প্ৰভাইড কৰিব পাৰো তাৰ কাৰণে আমাক থাকক এক্সিস্টিং ফান্ড থাকক আমি নতুনকে এটা মিটিগেশ্যন ফান্ড খুলিব লাগে এইটো এটা ডাইৰেকশন দিয়া হৈছিল সুপ্ৰিম কোৰ্টৰ ফালৰ পৰা তাৰ পিছত আমি সাম ট্ৰেকাৰ বেন in response to a PIL filed on behalf of children Supreme Court restricted the blasting of firecrackers on Diwali by fixing specific timelines to curb air pollution or karone ki kora hoisile firecracker মানে দিৱালীত যেটো পতাকা জ্বলোৱা হয় হেইটোৰ ওপৰত বেন লগাইছিলে সুপ্ৰিম কোৰ্টে আৰু এইটো বেন কিয় লগাইছিলে because some petitions has been filed by the fathers of some children on behalf of their children হেইটো এটা ইস্যু তাৰ পিছত 2G spectrum's case court annulled telecom licenses and spectrum allocation to several companies citing irregularities and corruption in the allocation process so gote overall gote allocation e ban kori dia hoisile right হেইটো এটা কেস আপোনালোকে লিখিব পাৰে তাৰ পিছত SIT on black money special investigation team order কৰা হৈছিলে যে যিখিনি black money investigation আছে তাৰ কাৰণে আপোনালোকে কি কৰক special investigation team এটা set up কৰক okay তাৰ পিছত pollution in NCR Delhi pollution ইমানে বৃদ্ধি হৈ গৈছিলে যাৰ কাৰণে সুপ্ৰিম কোৰ্টে জুডিশিয়াল এক্টিভিজম দেখাই পিনে কি কৰিছিলে ডাবল ট্যাক্সেশন যিবিলাক ট্ৰাক দিল্লী এনচিআৰত ৰান কৰিব তাহাতে ডাবল ট্যাক্সেশন পে কৰিব লাগিব ডাবল ট্যাক্সেশন পে কৰিব লাগিব তেনেকুৱা এটা মেন্ডেট জাৰি কৰা হৈছিলে দেন বিশাখা গাইডলাইনছৰ কথা আমি পাতিলো যে কোৰ্টে কি কৰি দিছিলে এই বিশাখা গাইডলাইনছ কিছুমান দি দিয়া হৈছিলে যাৰ ফলত নেক্সট লেজিসলেচাৰে কি কৰিব লগা হল পাৰ্লিয়ামেন্টে এক্ট এখন পাস কৰিব লগা হল পশ এক্ট okay posh act pass koribo loga hol protection of sexual harassment at workplace 2013 par uporot bhitti kori ei bisakha guidelines or uporot bhitti kori jitu ami judiciary eta active role ami dekha palu tar pisot reforming BCCI Supreme Court set up Lodha panel for suggesting reform to BCCI reformation or kane belekke panel Supreme Court establish kori disile তাৰ পিছত আমি সাম pros of judicial activism এটা judicial activism এটা good side দেখাব লাগিব এটা bad side দেখাব লাগিব কেনেকে দেখাম আমি innovative solutions it introduces creative approaches to address complex public problems কিছুমান complex public problems or ওপৰত judiciary এই judicial activism or সহায়ত কিছুমান innovative solution দিছে কিন্তু right গতিকে হেতু এটা আমি প্ৰোট লিখিব পাৰো quick resolution so it delivers timely remedies in situations where legislature remains gridlocked due to political division. Political division or kane act ekhon pass korte bahut din lagi jabo pare. Hoyne? So Bisakha guidelines ore apunaloke jodi udaharon to dibo bisare dhuniyake iyate fit hoy. So heitu samoyot Bisakha guidelines jari koratu bahut important asile. Karon tenekua case ahisile judiciary osorot jot workplace ot mohilar কি হয়েছিল সেক্সুয়াল হ্যারাসমেন্ট হৈ আছিল গটিকে তাৰ কাৰণে একদম সেই সময়তে এটা ডিসিজন এটা ভাৰ্ডিক বুলি ক'ব নোৱাৰিম এটা গাইডলাইন জাৰি কৰাটো খুব ইম্পৰ্টেন্ট আছিল সো লেজিসলেচাৰতটো কিন্তু সেই এখন পাস করতে বহুত টাইম লাগি গল হয় সো এটো এটা কুইক ৰিজল্যুশন আমি পালো কুইক ৰিমেডি এটা আমি পালো ৰাইট পাবলিক ট্ৰাষ্ট আৰু ইয়াৰ ফলত পাবলিক ট্ৰাষ্টও আহে যে ঠিক আছে কোনো নাথাকিলেও আমাৰ জুডিশিয়াৰী ওচৰত যাম জুডিশিয়াৰী আমাক ইমিডিয়েট কি দিব ইমিডিয়েট এটা সলিউশন দিব পাৰিব ইয়াত একো মানে আমি legislative procedure বিলাকৰ কাৰণে ওয়েট কৰিব নালাগে গভৰ্নমেন্টৰ কাৰণে ওয়েট কৰিব নালাগে সো পাবলিকৰ এটা নতুনকে আকৌ ট্ৰাষ্ট বিল্ডিং হয় ইয়াতে ওকে হেতু এটা আমি প্ৰজত লিখিব পাৰো
তাৰ পিছত আমি some practical approach. It enables judges to apply their wisdom in a pragmatic manner, free from bureaucratic delays. Again, bureaucratic delays or ইয়াতে কথা নাই, ইয়াতে file আকৌ pass কৰি থাকিব নালাগে. Judge জনে, justice জনে নিজৰ innovative, নিজৰ wisdom লগাই পিনে কি কৰিব পাৰে ইয়াতে proactively activistৰ দৰে ভাবি পিনে citizenৰ rights ensure কৰিব পাৰে. Judicial discretion, when laws fail to provide balance, it empowers judges to rely on their personal judgment to uphold justice. Okay? So, সেইটো পাব তাৰ পিছত আমি কিছুমান cons চাই লওঁ কিছুমান negative side of judicial activism চাই লওঁ encroachment on the executive authority ৰ ওপৰত আপুনি কাম কৰি আছে right so judiciary exceed its mandate it restrict functioning of the government and risk misuse of its own power এতিয়া কথাটো হল যদি তেনেকুৱা কাম judiciary active role দেখাই আছে it may lead to the misuse also যে misuse তো হ'ব পাৰে right misuse হ'ব পাৰে পাৱাৰৰ জুডিচিয়াৰী যেটো এক্সিকিউটিভৰ কাম আছে তাত কি হৈ গৈ থাকিব তাক এক্সিড কৰি গৈ থাকিলে কি হ'ব পাৰে মিসইউজ হ'ব পাৰে সেপাৰেশন অফ পাৱাৰৰ কথা আপোনালোকে লিখিব পাৰে বাৰে কলো সেপাৰেশন অফ democratic undermining again elected by the people government and legislature are elected by the people but judiciary isn't so হেতু এটা democracy against গুছি যায় erosion of trust in governance এতিয়া কথাটো হল ঠিক আছে আমি কৈছো যে জুডিচিয়াৰীৰ ওপৰত মানুহৰ ট্ৰাষ্ট আহিব বাট এট দা সেম টাইম মানুহৰ ট্ৰাষ্টটো গভৰ্ণমেন্টৰ পৰাও তো গুছি যাব গভৰ্ণমেন্টৰ পৰাও কমি আহিব যে গভৰ্ণমেন্টে কুছ কাম কানিয়ে গভৰ্ণমেন্টে নোৱাৰে গভৰ্ণমেন্টে এইটো নিদিব গভৰ্ণমেন্টে এইটো নকৰিব আমি জুডিচিয়াৰীৰ ওপৰত ট্ৰাষ্টটো বেছি আহি যাব আৰু গভৰ্ণমেন্টৰ পৰা কমিও কিন্তু যাব হেতু এটা ইস্যু government or efficiency credibility ওপৰত question উঠিব but government is elected right people elected the government so democracy আকৌ democracy ওপৰতে এইটো এটা খাতৰা হিচাপত থাকিব risk of judicial overreach ইয়াতে activismৰ লগতে কি হৈ যাব পাৰে overreach কেতিয়া হৈ যাব গমে পোৱা নাযাব misuse হৈ যাব পাৰে ইয়াতে chances আছে okay so তাৰ পিছত আপোনালোকে এটা নিউট্ৰেল ভিউ পইণ্ট ৰাখি আনসাৰটো এন্ড কৰিব পাৰে okay ইয়াতে আপোনালোকে পঢ়ি লব পাৰে তেনেকে আনসাৰটো এন্ড কৰিব পাৰে so I hope এইখিনিতে আমাৰ ক্লাছটো এন্ড হ'ব আমাৰ ডিসকাশনটো I hope আপোনালোকে এই ইম্পৰ্টেন্ট কনসেপ্ট কেইটা বুজি পাইছে লগতে question কেনেকে ডিল কৰিব লাগিব মেইনছৰ কাৰণে হেতু ভালকে ধৰিব পাৰিছে ইতিমধ্যে আপোনালোকে বহুত বেছি প্ৰেক্টিস কৰি আছে আৰু এনেকুৱা কোৱেশ্চন বোৰো যদি আপোনালোকে প্ৰেক্টিস কৰিব খোজে ঘৰত ধুনিয়াকে প্ৰেক্টিস কৰিব পাৰে মই আপোনালোকক লগ পাম মোৰ নেক্সট ভিডিঅত তেতিয়ালৈকে ভালে থাকক ধন্যবাদ